জিজুৱাইয়ে অত্যাচাৰ কৰি নিজ গৃহৰ পৰা বাহিৰ কৰি দিয়া গহপুৰৰ এগৰাকী বৃদ্ধাৰ কৰুণ কাহিনী। এগৰাকী মাতৃয়ে কিমান দুখ পালে, কিমান নিৰ্যাতন পালে নিজ সন্তানক তেজপুত্ৰী কৰিব পাৰে। তেনে এক মৰ্মস্পৰ্শী ঘটনাই সংঘটিত হৈছে গহপুৰত। গহপুৰৰ বৰদুপৰ এগৰাকী বৃদ্ধাৰ কৰুণ কাহিনীয়ে আজিৰ মানৱ সমাজ কোন দিশে গৈছে সেয়া ভাবিবলৈ আপোনাক বাধ্য কৰিব। কোনো পুত্ৰ সন্তান নথকা চাৰিগৰাকীকৈ কন্যা সন্তানৰ মাতৃ সাবিত্ৰী শইকীয়া নামৰ এই বৃদ্ধাগৰাকীয়ে তেওঁৰ তৃতীয় জী সুমিত্ৰা শইকীয়া আৰু সুমিত্ৰাৰ স্বামী তীৰ্থ শইকীয়াক ঘৰজুৱাই হিচাপে ৰাখিছিল। কিন্তু প্ৰায় ডেৰ দশক পূৰ্বে সাবিত্ৰীৰ স্বামী মৃত্যু হোৱাৰ পিছৰে পৰা সাবিত্ৰীৰ ওপৰত আৰম্ভ হয় নিৰ্যাতন। সুমিত্ৰা আৰু তেওঁৰ স্বামী তীৰ্থই অতি কৌশলেৰে 2015 চনত সাবিত্ৰীৰ নামত থকা 14 বিঘাকৈ ম্যাদী মাটিত তীৰ্থ শইকীয়া জালিয়াতিৰে নিজৰ নামটো সুমুৱাই ল'বলৈ সক্ষম হয়। ইয়াৰ পিছৰে পৰা সাবিত্ৰীৰ ওপৰত অত্যাচাৰ আৰু বৃদ্ধি হয়। নিজ জী আৰু ঘৰজুৱাই অৱশেষত প্ৰায় 3 মাহ পূৰ্বে সাবিত্ৰীক ঘৰৰ পৰা বাহিৰ কৰি দিয়ে। সাবিত্ৰীয়ে উপায়ন্তৰ হৈ দ্বিতীয় জীয়ৰী গৃহত আশ্ৰয় লয়। ইতিমধ্যে সাবিত্ৰী শইকীয়াই সম্পত্তিৰ মোহত নিজ মাতৃৰ ওপৰত অত্যাচাৰ সুমিত্ৰাক ন্যায়ালয়ৰ জৰিয়তে তেজপুত্ৰী কৰাৰ লগতে আৰু গহপুৰ আৰক্ষীৰ ওচৰত ন্যায় বিচাৰি আবেদন জনাইছে। শইকীয়া, মোৰ ছোৱালী, সিহঁতৰ অত্যাচাৰত মোৰ জীয়াৰী ঘৰৰ নিগমলৈ গুচি আহিলোঁ। সিহঁতৰ অত্যাচাৰ আৰু মাটিখিনি তাৰ নামত ম্যাদি কৰি ল'লে। আপোনাক কি কি অত্যাচাৰ কৰে? এই বিঘা মই সজাৰ ঘৰ আৰু ঢেৰ মানে বুঢ়াটোকো খেদিছিল নহয়। বুঢ়াটো ইয়াতে আছিলেহি, খেদি দিছে নহয় এতিয়া। অঁ, এতিয়া খেদি দিছে। থানাত কিবা এজাহাৰ দিছে? দিছোঁ থানাত। অত্যাচাৰত মই থাকিব নোৱাৰি তেজপিতে কৰি মই ওলাই আহিলোঁ। হিচাপে ইমানখিনি অত্যাচাৰটো মই সহিব নোৱাৰোঁ। আজি অতদিনে সিহঁতে খাই আছে, খাই থওক। আমি তাহাঁতৰ ঘৰত গৈ কোনো অসুবিধা দিয়া নাই, সুধিলে গাঁৱৰ মানুহেও ক'ব। আৰু তেনেস্থলত মাক যেতিয়া ইমান অত্যাচাৰ কৰিছে, সেইকাৰণে আমি আইনমুখী হৈছোঁ। অঁ, দিছোঁ। আৰু আমি থাকোঁতেই তাই জোঁৱাইটোৱে ক'ত চত্ৰ পালে যে মনে মনে মাটিৰ নাম জাৰি কৰিবলৈ? মা নাম আছে, তাৰ নাম আছে, থাকিব লাগিছিলে আমাৰ ছোৱালী নামহে, হয় নহয়? আৰু তেনেস্থলত এতিয়া মাক সুধিলোঁ, মায়ে কৈছে মই ক'তো চহী দিয়া নাই, এবাৰ মোক চাৰিআলিলে নিছে, কিন্তু বেমাৰ বুলিহে কৈছে, মই এইবোৰ বুজি নাপাওঁ, কলৈ কলৈ নিছে গম নাপাইছোঁ। অঁ, জালিয়াতি কৰিছে, কিন্তু ক'ত কি কৰিছে মই নাজানো, মই ক'তো চহী দিয়া নাই, মায়ে চহী দিয়া নাই বুলি কৈছে। জোঁৱাই নাম তীৰ্থ শইকীয়া আৰু ভনীজনীৰ নাম সুমিত্ৰা শইকীয়া। আইনৰ পৰা মানে তাৰ নামটো কটন যাওক আৰু মা নামটো থওক, ন্যায় পাব লাগে আৰু। হিচাপে ইমানখিনি অত্যাচাৰটো মই সহিব নোৱাৰোঁ। আজি অতদিনে সিহঁতে খাই আছে, খাই থওক। আমি তাহাঁতৰ ঘৰত গৈ কোনো অসুবিধা দিয়া নাই, সুধিলে গাঁৱৰ মানুহেও ক'ব। আৰু তেনেস্থলত মাক যেতিয়া ইমান অত্যাচাৰ কৰিছে, সেইকাৰণে আমি আইনমুখী হৈছোঁ। অঁ, দিছোঁ। আৰু আমি থাকোঁতেই তাই জোঁৱাইটোৱে ক'ত চত্ৰ পালে যে মনে মনে মাটিৰ নাম জাৰি কৰিবলৈ? মা নাম আছে, তাৰ নাম আছে, থাকিব লাগিছিলে আমাৰ ছোৱালী নামহে, হয় নহয়? আৰু তেনেস্থলত এতিয়া মাক সুধিলোঁ, মায়ে কৈছে মই ক'তো চহী দিয়া নাই, এবাৰ মোক চাৰিআলিলে নিছে, কিন্তু বেমাৰ বুলিহে কৈছে, মই এইবোৰ বুজি নাপাওঁ, কলৈ কলৈ নিছে গম নাপাইছোঁ। অঁ, জালিয়াতি কৰিছে, কিন্তু ক'ত কি কৰিছে মই নাজানো, মই ক'তো চহী দিয়া নাই, মায়ে চহী দিয়া নাই বুলি কৈছে। জোঁৱাই নাম তীৰ্থ শইকীয়া আৰু ভনীজনীৰ নাম সুমিত্ৰা শইকীয়া। আইনৰ পৰা মানে তাৰ নামটো কটন যাওক আৰু মা নামটো থওক, ন্যায় পাব লাগে আৰু। গহপুৰৰ পৰা মৌচুমী কাকতিৰ ৰিপৰ্ট, মাই নিউজ এনি।